আজি মে মাহৰ 1 তাৰিখ অৰ্থাৎ মে দিৱস অৰ্থাৎ শ্ৰমিক দিৱসৰ বাবে সকলোকে জনাইছোঁ বহুতো শুভেচ্ছা। নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। আজি দেওবাৰে বিশেষভাৱে মই কণমানিহঁতৰ বাবে ভিডিঅ'সমূহ দি আহিছোঁ। যদি নাই চোৱা তেনেহ'লে দেওবাৰৰ বিশেষসমূহ চাব বুলি আশা কৰিছোঁ। আজিও লৈ আহিছোঁ কণমানিহঁতৰ বাবে এটি সুন্দৰ ভিডিঅ' আৰু পেলনীয়া বটলত কি ধৰণে মই এটি ক্ৰাফ্ট কৰি উলিয়াইছোঁ বা পেলনীয়া বটলটোত কেনেকৈ এটা পেন ষ্টেণ্ড কৰিব পাৰি বা কেনেকৈ ফুল ৰুব পাৰি তাৰ কিছুমান আইডিয়া দিছোঁ। তেনেহ'লে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাওঁ হওকচোন। আৰু ভিডিঅ'টো চোৱাৰ আগতে মই কৈ থওঁ যে মই আজাৰ বটল আমি মজা খাওঁ আৰু পেলাই দিওঁ, নহয়নে? কেতিয়াবা পানী ব্যৱহাৰ কৰোঁ, কেইদিনমান কৰাৰ পিছত আমি পেলাই দিওঁ। এতিয়া এই বটলটোত এখন চাকু লৈ বা ডাঙৰে কৰি দিব, এইটো সৰুৱে যদি এইটো কৰিবলৈ ইচ্ছা কৰে, এখন চুৰি লৈ পেলাই এই মাজাৰ বটলটোৰ এইখিনি অংশতে কাটি দিব লাগিব। আৰু এটা বটল ল'লোঁ, লৈ এই কাটি দিয়া অংশটো ওপৰমুখে লগাই ল'ব লাগিব। আৰু ল'ম অকণমান ক্লে, যিকোনো ধৰণৰ ক্লে হ'লে হ'ল। সেয়া মই আগতে বহুত ধৰণৰ ক্লেৰ বিষয়ে কৈ থৈছোঁ, কাগজৰ ক্লে কেনেকৈ বনায় বা পট্টিৰ ক্লে, বিভিন্ন ধৰণৰ ক্লে, যিকোনো ক্লে ল'লে হ'ল। আৰু কেনেকৈ ব্যৱহাৰ কৰিছোঁ ভিডিঅ'টো চাই থাকিলে গম পাব। আৰু ইয়াতে লৈছোঁ এক্ৰিলিকৰ ৰং বা যিকোনো ৰং ল'ব পাৰি, বেছি ৰং ব্যৱহাৰ কৰা নাই। বগা লৈছোঁ, ৰঙা লৈছোঁ, ক'লা লৈছোঁ, নীলা, এইকেইটা ৰঙেই লৈ পেলাই মই ক্ৰাফ্টটো কৰিছোঁ। আৰু ইয়াতে মই মানি প্লেণ্ট লগাই দেখুৱাইছোঁ, বেলেগ ফুল লগাই দেখুৱাইছোঁ আৰু কেনেকৈ ষ্টেণ্ড কৰিব পাৰি তাৰো অকণ আৰ্হি দিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ। এই বিভিন্ন ধৰণৰ আছে, মাটিৰো লগাব পাৰে বা চিমেণ্টৰ লগাব পাৰে বা পুটিৰ বা কাগজৰ লগাব পাৰে। এই ধৰণৰ
এইদৰে আমাৰ এই বটলৰ পৰা কিমান ধুনীয়া এটা পট হৈ গ'ল চাওকচোন আৰু এইটোৰ পৰা ইয়াতে পেইন ষ্টেণ্ড কৰিব পাৰি মই কৈছোঁৱেই ইয়াতে পেইনো থ'ব পৰা তোমালোকে আৰু ইচ্ছা কৰিলে ইয়াতে ফ্লাৱাৰ পট কৰিব পাৰি মানে প্লেণ্টাৰ কৰিব পাৰি এয়া মাটিৰ অকণমান দি পেলাই এনেকৈ গছো ৰুব পাৰি তলফালে এটা ধূপৰ কাঠি দি যেহেতু প্লাষ্টিকৰ বটল ফুটা এটা কৰি ল'লে হ'ল নতুবা যদি ইচ্ছা কৰে তেনেহ'লে বটলত এয়া পানী ভৰাই যেহেতু দীঘল বটল তললে বটলটো আছে উল্টাকে এইটো ভৰাইহে দিয়া হৈছে ইয়াৰ ওপৰতে অকণমান এয়া মানি প্লেণ্টটো পানী অলপ দি পেলাই সজাই ৰাখিব পাৰি টেবুলৰ ওপৰত চাওকচোন কিমান ধুনীয়া লাগিছে অলপ ডাঙৰ বটল দিও ডাঙৰ ধৰণে কৰিব পাৰি সৰু বটল দি সৰু ধৰণে কৰিব পাৰি আৰু কাণ দুখনো লগাই দিবা মই ইয়াতে কাণ দুখন লগাই নিদিলোঁ বাৰু আৰু এনেকৈ আমাৰ এইকেইটা ফুলদানি মানে প্লেণ্টাৰো আগতে মই কৰি থৈছোঁ এইটো চিমেণ্টৰ এইটো পেলনীয়া প্লাষ্টিকৰ টেমাৰ দৈ খোৱা টেমাৰ পৰা কৰা যদি ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে সকলোৱে চাব বুলি আশা কৰিছোঁ যদি ভিডিঅ'সমূহ চাবলৈ ইচ্ছা কৰে তেনেহ'লে মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম আপোনালোকে চাব পাৰিব আৰু আজিৰ এই প্লেণ্টাৰটো কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব আপোনালোক সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আকৌ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা আজি সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ